পিতা পুত্র আগবহাইছে সিনথল কনফিডেন্স প্লাস। গধূলিলৈ কুমলি উঠিব, খোৱাৰ সময়ত কাষ্টমাৰে উঙা কৰিলে মূৰটো একেবাৰে গৰম উঠি যায়। লাট চাহাবৰ পুতেক ব্যক্তি লৈ যাব নোৱাৰ। গাঁওখনত কি মাষ্টৰ দাহে আছে নেকি? ময়ো ঘৰত অকলে থাকো, এদিন আহিবা মোৰ ঘৰলৈ। কেলে তোৰ শ্ৰাদ্ধ পাতিছ নেকি? তেনেকৈনো কিয় কৈছা? হ'ব, মই তোমাৰ ঘৰলৈ সদায় যাওঁ, তোমাক নেদেখো যে। মোৰ ঘৰলৈ নাযাওঁ, সেই গেলাসোপা গিলিবলৈহে যাওঁ, সেইসোপাৰ লগত মোৰ কোনো লেনদেন নাই। তুমি হ'বলা মই অকল সেইবাবে যাওঁ বুলি ভাবিছোঁ, মই তোমাক চাবলৈহে যাওঁ, সেইটো এটা মাত্ৰ বাহানাহে। তহঁতৰ ঘৰৰ পৰা আহোঁগৈ, ঘৈণীয়েৰক কৈ থৈ আহোঁ। মোৰ ঘৰলৈ তই সদায় কিয় যাৱ আৰু তই মোক অকলে থাকোঁতে মাতি থৈ আহিছ বুলি? হ'ব হ'ব, বৌ কি কৰে আপুনি, মই ধেমালিহে কৰিছিলোঁ। ধেমালি কৰে? ঐ, এই মোৰ মতাটোৱে সেইসোপা বিক্ৰী কৰিলে বুলিয়ে এই তৰুলতা কেতিয়াও বিক্ৰী নহয়, গম পালি নহয়? আঁতৰ, ঘৈণীয়েৰক কৈ দিব নালাগে যদি। মটৰ দোকানী ঘৈণীয়েকৰ ফেনটো চোৱা, পত্তা দিছোঁ বুলি ভাবিছে, মোৰ আগত একেবাৰে সতী সাবিত্ৰী। প্ৰদীপৰ লগত যি কথাৰ পাহাৰ মই নেজানো বুলি ভাবিছে। হা, ৰহ, তোকো চাই আছোঁ। এই, বুটকেইটা মাৰক দিলি? মা নাই, ক'ৰবালৈ গৈছে। মই ঘৰত নাথাকিলে মানুহজনী নাথাকে যে, ইমান কষ্টত আহিছোঁ, চাহ একাপ দিব লাগে, খবৰ নাই, কেতিয়া গ'ল? অলপ সময় আগতে গৈছে, ছাৰৰ ঘৰলৈ গৈছে নেকি? মোক স্কুলত ছাৰে তোক বা মাক এটাক মাতিছোঁ বুলি কৈছে। স্কুলত কাৰোবাৰ লগত কাজিয়া কৰিছোঁ নেকি? নাই কৰা, এই কেলৈ মাতিছে ক'ব নোৱাৰো, বুটবোৰ মই বাল্টি এটাত পানী দি তিয়াই দিছোঁ। অ' পিতাই, আজি দেখোন বেলেগ ধৰণৰ বটল আনিছ যে। এ, মানুহে ইংলিছ বিচাৰে নহয়, পানী মিহলোৱাৰ জামেলাটো নাথাকে। তাৰমানে এইবোৰত পানী মিলাব নালাগে? এ নালাগে, এই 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 মোনাটোত আছে হা, মই বাহিৰৰ পৰা বিচাৰিলে ইয়াৰ পৰা দিবি, মাৰটো বাহিৰ নোলাই। যাচোন যা, যাৰ এটাত পানী যাৰ লৈ আহ, এতিয়াই কেইটামান ৰেডি কৰি থওঁ। গেলা গেলা গোন্ধাইছে,
খাওঁতে যেনেকৈ খাব যেন কোকা কোলাহে খাইছে। আন্টি গৈছো ৰ। এতিয়া আকৌ পিতাই দুটাৰ পৰা তিনিটা বনাব। দোকা তিন অ তৰু দেখোন নহা মানুহ আহিলি যে আহ ব। মই মাষ্টৰ ককাইদেউৰ ওচৰলৈ আহিছিলোঁ। অ ওলাই গ'ল নহয়, কিবা মিটিং এখন আছে। অ তেতিয়াহ'লে মই যাওঁ দিয়ক, ঘৰত ল'ৰাটো অকলে আছে। ল'ৰাটো কোন ক্লাছ পালে? হাই পালেগৈ, অহাবাৰ হাইস্কুললৈ যাব। পঢ়াত কেনেকুৱা? জানো, পাছ কৰি গৈ আছে আৰু। মোৰতো বেয়া নহয়। বাইদেউ মইনো কি সুবিধাকণ কৰি দিব পাৰিছোঁ কওকচোন, মইতো নিজেও দেখুৱাই দিব নোৱাৰোঁ, এনেকৈয়ে গৈ আছে আৰু। এৰা ল'ৰাটোহে অকল, এৰি নিদিবি, ভালকৈ পঢ়াবি। জানো কি কৰিব পাৰোঁ, অৱশ্যে তাক পঢ়ুৱাম। মাষ্টৰ ককাইদেউৱে হেনো আমাৰ কোনোবা এটাক মাতি পঠিয়াইছিল, সেইবাবেহে ল'ৰালৰিকৈ আহিলোঁ। অ ঠিক নাই নহয়, ই কিবা জগৰো লগাব পাৰে। অ তেনেহ'লে এটা কাম কৰিবি, কাইলৈ গৈ স্কুলতে লগ ধৰি আহিবি। আহোঁতে কিমান দেৰি হয় ঠিক নাই, কেতিয়াবা ৰাতিও হয়, জানই নহয়। ফল নিদিয়া গছৰ প্ৰতি কাৰণো আকৰ্ষণ থাকিব। বুজিছোঁ বাইদেউ, কি কৰিব আৰু, এইবোৰ সকলো ভগৱানৰ কথা, আমিবোৰ নিমিত্তহে মাথোঁ। দুখ নকৰিব বাইদেউ। দুখ কৰা নাই অ, অভ্যাস হৈ গৈছে। চাহ একাপ খা, ময়ো খোৱা নাই, লগ এটাও হ'ব। হয় নেকি, ব'ল আহ। তোৰে মদত পানী মিলোৱা কাৰবাৰটো বেছি হৈছে, এটা বটলত নিচাইন লগাওঁ। নাপায় সূৰ্য, নাপায়, মদত পানী মিহলাব নাপায়, এইবোৰ হৈছে দেৱবস্তু, তেৰাই দুখ ধৰিব দেই। অসমতে এনেকে মদৰ লগত পানী মিহলাই বিক্ৰী কৰে, ফৰেইনত হ'ব লাগিছিল। কি হ'ব, এনেকৈ মদৰ লগত পানী মিহলাই বিক্ৰী কৰিলে লাইট পষ্টত ওলমাই গুলি আনিলে। এই ইমানে যদি বেয়া পাইছ, আনৰ ঘৰত নাখাওঁ কিয়, মোক এইবোৰ চাউল নেদেখুৱাবি। ইমানকৈ জাঙো খাইছ কিয়, হিচা নোহোৱাৰ বাবে কৈছো। নহয় অ, তোৰ ঘৰত বহি মদটোপা খালে কিবা মন্দিৰত বহি খোৱাৰ নিচিনা লাগে। চাহ কেনেকে চকু বন্ধ কৰি হাতত গিলাচ লৈ ভগৱানক প্ৰাৰ্থনা কৰি আছে। চুপ বাস্টার্ড, মাইন ইউৰ অন বিজনেছ, মই তহঁতক ডিষ্টাৰ্ব কৰিব গৈছো নেকি হা। এনেকৈ একেলগে চকু মুদি মদ খাই বহি থাকিলে ভাল লাগে নেকি? অৱশ্যে তোৰ কথা বতৰা লগ আছে, আমাৰবোৰত আকৌ ৰখেই নাই। কি ক'ব বিচাৰিছ, কি ক'ব বিচাৰিছ তহঁতে, একে মাৰতে মোৰ দুফাল কৰি দিম। নাপায় নাপায়, দেৱবস্তু খোৱাৰ সময়ত এনেকৈ কাজিয়া কৰিব নাপায় দেই। তহঁতৰ হৈছে দুইটা, নিচা হৈছে। তই আমাক খেদিব পাৰ, ইয়াক হ'লে খেদিব নোৱাৰ। ই পঢ়া শুনা কৰা শিক্ষিত ল'ৰাটো, হেই শুন, পঢ়া শুনা কৰিলেও কিন্তু সি একেই মতাহি। তলে যাবলৈ কৈছো নে, এই কাজিয়া কৰিব নাপায়। বল বল কৃষ্ণ, বল বল, হে হ'ব বল, যাম যাম ৰ, এনেকে আমি আৰু ডিষ্টাৰ্ব নকৰোঁ, বল আহ। কৃষ্ণ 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 প্ৰভু, কৃষ্ণ কৃষ্ণ নাজানো বুলি ভাবিছো। ফালতু কথা ক'বলৈ আহিছে, ফৰেন কেইটামান আনি থৈছো, খাবি নেকি? নালাগে, লোকেলৰে পইচা দিবলৈ নাই, ফৰেন নালাগে দিয়া। হ'ব ইহঁতকেইটা আহিলে পৰিৱেশটো নষ্ট কৰি পেলায়। এৰাও সূৰ্যদা,
ধন্তিও ভিতৰত পৰি থাকে। তোক ভাল লাগিব নেকি? নালাগে। আহো দিয়া, যা, ভালকৈ যাবি। হ'ব দিয়া। এ ৰচন, কি হ'ল? মোৰ স্কুললৈ যাবলৈ দেৰি হৈছে। হাতত কি লৈছ এতিয়া দেখুৱাচোন। এ নেদেখুৱাওঁ নেদেখুৱাওঁ, এই মায়ে দেখুৱাবলৈ মনা কৰিছে। মায়ে মনা কৰিছে? তেনেহ'লে তোৰ দেখুৱাবই লাগিব। পঢ়াৰ পৰা উঠি আহিলি যে, পঢ়িছিলিগেহে, যা। কিনো পঢ়িবি, অথনিৰে পৰা কেইটামানে চিঞৰ বাখৰ কৰি আছিল, এতিয়া আকৌ পিতাই চিঞৰ বাখৰ কৰা আৰম্ভ কৰিছে। এই দেউতাহঁতে বাহিৰতহে হুলস্থুল কৰিছে, যা পঢ়গে। মোৰ ভোক লাগিছে, ইমান দেৰি ভাত হোৱা নাই নে? খৰিতহে ৰান্ধিছোঁ, গেছত ৰন্ধা নাই নহয়। আমাৰনো গেছ এটা নলওঁ কিয়? এই কিবা ফ্ৰীকে গেছ দিছে। জনাখিনিয়ে পাইছে, নজনাখিনিয়ে পোৱা নাই। আৰু যা বাপেৰক মাতি আনগৈ, ৰাতি দুপৰলৈকে এটা দুটাকৈ মানুহ আহিয়ে থাকে নহয়। হোমা, পিতাই ইংলিছ আনিছে। কি ইংলিছ? এই নহয় অ', ইংলিছ বটল। তোক সেইবোৰত চকু দিবলৈ মানা কৰিছোঁ নহয়, ভাল কথা নহয়। বাপেৰো নি পেলাই টেবুলতহে সেইসোপা থ'বগৈ। ঐ, সেইবোৰত কেতিয়াবা চকু দিবি, একেবাৰে চকুকিটা ঘুকুটিয়াই আনিম। যা বাপেৰক মাতি আনগৈ। নিজৰ মূৰটোতো খালেই, এতিয়া ল'ৰাৰো মূৰ খাব। চিনি পোৱা নাই মোক, সূৰ্য ৰঙা চকু দেখুৱাইছ, সূৰ্য চিনি পোৱা নাই, সূৰ্য হয়। অ' পিতাই, পিতাই, ভাত হ'ল, মায়ে মাতিছে, উঠচোন পিতাই। কি মাল লাগে? লোকেল নাই দে, ইংলিছ আছে, ইংলিছ। উঠ উঠচোন, মই কাষ্টমাৰ নহয়, ধনটিহে, চকু মেলি চাচোন এবাৰ চা। এ মায়ে মাতিছে, বলচোন ভাত হ'ল, উঠচোন। কিয় মাতিছে মায়ে? এ ভাত খাবলৈ আকৌ, এ তই নুঠিবি চাগে। বাপৰে, ইমান গধুৰ, এ মই নোৱাৰোঁ দে, যা থাক পৰি, যা। এ যা থাক, যা মই যাওঁ। এ মোৰ ভোক লাগিছে দেই, মই গৈছোঁ কিন্তু, মই গ'লোঁ দেই, চা মই গ'লোঁ। এই চিনি পোৱা নাই, সূৰ্য ৰঙা চকুত গৈছো ন? এ ৰচন, কি হ'ল? মোৰ স্কুললৈ যাবলৈ দেৰি হৈছে। হাতত কি লৈছ এতিয়া দেখুৱাচোন। এ নেদেখুৱাওঁ নেদেখুৱাওঁ, এই মায়ে দেখুৱাবলৈ মনা কৰিছে। মায়ে মনা কৰিছে? তেনেহ'লে তোৰ দেখুৱাবই লাগিব। কিবা চুৰ কৰিছ? কি চুৰ কৰিছ? তেনেকৈ নক'বি দেই, মই ইমান চুৰ নহয়। তেনেহ'লে হাতত কি আছে নেদেখুৱা কিয়? কণী। কণী ক'ত পালি? মই পাৰিলোঁ। তয়ো যে কথাবোৰ ক, এই ইলি পেহীৰ দোকানৰ পৰা আনিছোঁ। পইচা ক'ত পালি? ৰাতি শুই থাকোঁতে চুৰ কৰিছ? শুই থাকোঁতে নহয়, মাল খাই পৰি থাকোঁতে। পিছে মই নিয়া নাই, মায়ে নিছে। ইয়ে মায়ে ক'বলৈতো মনা কৰিছিলে। এই মোৰ স্কুল যাবলৈ দেৰি হৈছে, যাওঁ দেই। দেখিছা, চেপৰ পইচাবিলাক এনেকৈয়ে নোহোৱা হয়। মানুহে কয় কাণিত ধন পানীত ধন, ইমান বছৰ বেপাৰ কৰিলোঁ তথাপি মই কিয় ধনী হোৱা নাই? কথা তেনেহ'লে সেইটোৱে, এই ধৰিব লাগিব। আজি তোৰ স্কুললৈ যাব লাগিব, মাষ্টৰ ককাইদেউয়ে মাতি পঠিয়াইছে। তই কিবা উৎপাত কৰা নাই নহয়? নাই কৰা, কিটো উৎপাত কৰিবি? ৰুবুল ছাৰে যিহে চকুকেইটা ৰঙা কৰি থাকে, মোৰ ভয় লাগি যায়, এচাৰিডাল দাঙিলে পেণ্ট তিতি যায়। অৱশ্যে মোক তেনেকৈ ক'ব লগা হোৱা নাই। শুন, তই ভালকৈ পঢ়িবি দে, তয়ে মোৰ একমাত্ৰ ভৰসা। এই বাপেৰটোক দেখা নাই, তই কোন শ্ৰেণীত পঢ়া ক'বই নোৱাৰে চাগে। অ' মা, তই ৰাতি পইচা লোৱা কথাটো মোৰ মুখৰ পৰা ওলাই গ'ল দেই। হ'ব দে, একো ক'বই নোৱাৰে,
তই যা, মই গৈ আছো। ভাত খাবৰ সময়ত গলে একেবাৰে ভাত খাই আহিব পাৰিলি হয়। এই সেই খোপানা খাই পাৰিছো। অৱশ্যে বাপেৰক এবাৰ পঠিয়াব পৰা হলে ভাল আছিল, কিবা এটা বুজিলেহেঁতেন। এই নালাগে দে, এই মুখখন যিহে ভেকেটা ভেকেটা গোন্ধাই। আমাৰ স্কুলৰ বাইদেউ ছাৰহঁতে মুখত ৰুমাল ল'ব লাগিব। হ'ব দে, ময়ে যাম। কিয় বা মাতিছে জানো? হ'ব দে। বাই। আমাৰ স্কুলত চবে ছুটিৰ পিছত এনেকৈ কয়, বাই মা, বাই বাই। ৰাতিপুৱা কলে গৈছিল চাহ একাপো খোৱা নাই। ভিতৰলৈ সোমাবলৈ লওঁতে শুনিলো অতুলৰ ঘৰত হুলস্থুল। গৈ পাই দেখো বাপেক পুতেকৰ মাজত তুমুল ৰণ। পুতেকে ছোৱালী এজনী আনিলে, বাপেকে সোমাব দিয়া নাই। আপুনি পিছে উকিল হলগে নে কাজি হলগে? যাব দরকার নাই নহয় সেবুর ঘরলে। জি টিটকারি মারিব মদ বেপারী ঘর বুলি। উসর সুবুরিয়ার ঘর বুলি তো যাবই লাগিব। পেটটো কিবা পাক মারি ধরেছিল। বলছুন বল, কিবা তা খাই ললে ভালো পাবে কি জানি? রাতি ভাত না খাই সেই সুপা গিলিলে পেট পাক মারি নধরি কি হব? বলক ধন্তি স্কুললে যাব লাগিব নহয়। বল বল, মই মাল আনিব যাব লাগিব। ল'ৰা স্কুলৰ বহীত মদৰ বটল আঁকে, গিলাচ আঁকে, মানুহে সেইবোৰ খাই থকাও আঁকে। কি সি সেইবোৰ আঁকিছে? কি কৈছ ধন? খুৰা কোনফালে যায়? এই নকবি আৰু, এই ঠাইখন ভদ্ৰ মানুহ থাকিব পৰা উপযুক্ত হৈ থকা নাই। চাৰিওফালে মদাহী ৰাজত্ব। হয় হয় খুৰা, আপুনি ঠিক কথাই কৈছে, কিন্তু দেই মদাহীৰ আপোনাৰ প্ৰকোপত মানুহ খোজ কাঢ়িব নোৱাৰা হৈছে নে কি কওঁ? হেল্ল, মদ নেখাব কেলে? দেখা নাই জানো এই সূৰ্য বোলাটোৱে ঘৰতে মদৰ বেহা খুলি লৈছে। হেল্ল, ভাল ল'ৰাবোৰো বেয়া কৰিছে। ঠিকেই কৈছে, এই সূৰ্য বোলাটোৰ বাবে অঞ্চলটোৰ মানুহবোৰ বেয়া হৈছে আৰু ডেকা ল'ৰাবোৰ বিপথে পৰিচালিত হৈছে নহয়। হেয়া চাচোন তহঁতি কথাবোৰ কেনেকৈ বুজি গৈছ? আৰু বাকীবোৰে বুজিলেও হয়। অ' খুৰা প্ৰদীপেও? এই নাই নাই, মোৰ ল'ৰা সেইবোৰত নাই দেই, কিন্তু ক'বওতো নোৱাৰি। ঐ এনেকৈ থাকিলে কেতিয়া কি হয় একো গমেই নাপাম নহয়, আৰু সেইবাবে মই বাকীবোৰ মানুহকো লগ কৰিবলৈ ওলাই আহিছোঁ। অঁ ঠিকেই ঠিকেই, আপুনি প্ৰথমতে আমাৰ ৱাৰ্ড মেম্বাৰ ৰহিলা ৰাণীৰ লগত আলোচনা কৰাই ভাল হ'ব নেকি? মই তালৈকে গৈ আছোঁ, এই গাঁৱৰ অন্যান্য মানুহখিনিৰ লগতো লগ কৰি ল'ব লাগিব। তহঁতে কথাবোৰ অলপ ভাবিবিচোন, মই আহোঁ। ঠিক আছে। জোকৰ মুখত ৰাম নাম, ৰহিলা ৰাণীৰ লগত যে খেলি মেলি আছে গাঁৱৰ সকলোৱে জানে। ইফালে আকৌ গোটেই সেইবোৰত নাই, মাত্ৰ ৰাতি ৰাতি কৃষ্ণ পথাৰ পাকতে আমিও কিন্তু ভূতৰ পৰা ৰাম হৈ গলো। মই আকৌ স্কুললৈহে যাব ওলাইছিলো। নহয় মানে মধ্যাহ্ন ভোজন দিলে নহয়, ঘৰৰ পৰা এপাক মাৰি আহো বুলি ভাবিছো। আমাৰ নুই কি যোগাৰ লগালে, বৰ উৎপতীয়া নহয়? উৎপাত, তাৰ বয়সত উৎপাত নকৰিলে কি আমাৰ বয়সত উৎপাত কৰিব নেকি? তথাপিতো কওকচোন কি যোগৰ লগালে? অৱশ্যে এই ৰুবুল মাষ্টৰলৈ বৰ ভয় কৰে। মই আচলতে তোক এটা বেলেগ কথা এটাৰ কাৰণেহে মাতি পঠিয়াইছিলোঁ। পিছে ল'ৰাটোৱে ভালদৰে পঢ়া শুনা কৰেনে? মিছা ক'লে কিটো হ'ব, পঢ়িবলৈ বহে কিন্তু কি পঢ়ে নাজানো। পঢ়াত বেয়া নহয় বুজিছ, পৰীক্ষা বহিবলৈতো খুব ভাল নম্বৰে পায়, গতিকে মোৰটো আছে। কিন্তু মোৰ থাকিলেই নহ'ব নহয়, তাক ব্যৱহাৰ কৰিবলৈ সুবিধাকণো দিব লাগিব। যদি ভালকৈ ধৰি ৰাখিব পাৰ তেনেহ'লে সি কিবা এটা কৰিব বুজিছ। মইনো কি কৰিম, যি কৰিব লাগে আপোনালোকে কৰিব, মই মাত্ৰ স্কুললৈ পঠিয়াম। নহয়ও, ঘৰত পঢ়াৰ পৰিৱেশ এটা দে। ল'ৰা স্কুলৰ বহীত মদৰ বটল আঁকে,
গিলাচ আঁকে, মানুহে সেইবোৰ খাই থকাও আঁকে। কি সি সেইবোৰ আঁকিছে? বেছি চিন্তা কৰিব নালাগে, ছবি অঁকা ক্লাছতহে আঁকে। তথাপিতো মনটো বেলেগ ফালে ঢাপলি মেলিলে তাক ৰখাবলৈ টান হ'ব। তাৰ বাপেকৰ ব্যৱসায়টো মই সলাবলৈ নকওঁ, যিহেতু মই নতুন এটা ব্যৱসায়ৰ পথ দেখুৱাই দিব নোৱাৰোঁ। যদি পাৰ দোকানখন ঘৰৰ পৰা আঁতৰ কৰ, নহ'লে ভাল ল'ৰা এটা চকুৰ সন্মুখতে বেয়া হৈ যাব, বুজিলি? সেইটোৱে মই আহোঁ দে। আগবহালে সিন্থল কনফিডেন্স প্লাস।